নমস্কাৰ বন্ধু বান্ধৱীসকল, মই নিশা চৌধুৰী, মই মোৰ চেনেল নিষ্কাত জনলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলো ভালে কুশলে আছে। আজি মই আপোনালোকক লৈ যাম তেজপুৰৰ মহাভৈৰৱ মন্দিৰ আৰু তেজপুৰৰ মাই থানত যে আছে মা ভৈৰৱী মন্দিৰত। গতিকে চাই থাকিব আমাৰ লগত, ক'ত যাওঁ। আমি আহিছোঁ ককা আইতাৰ ঘৰত তেজপুৰত, মানে মাৰ, মোৰ শাহুমাৰ খুৰা খুৰীকৰ ঘৰত। আৰু মোৰ লগত আছে ককা আইতাৰ মানে ল'ৰা ছোৱালী গৌৰৱ আৰু ডিম্পি। সম্বন্ধত মাহী বলিব লাগে মামা, কিন্তু আমাতকৈ সৰু হয় গতিকে নবলোঁ, নকওঁ মানে। গতিকে ইয়াতে মন্দিৰৰ ফ্ৰণ্টতে চাকি ধূপ চাকিখিনি লৈ লওঁ, লৈ মন্দিৰত সোমাম। আমি এদিন মানে অহা দিনাখনে ৰাতি মানে ইভিনিং টাইমত অকণমান চাই গ'লোঁ আৰু, ভিতৰত যিহেতু সোমোৱা নাই। আজি ভালকৈ আহিলোঁ ৰাতিপুৱাতে। বান ৰজাই মানে আমি জনামতে আৰু চবেই জানে, বান ৰজাই তেতিয়া মানে এইটো মন্দিৰ স্থাপন কৰিছিল আৰু শিৱক পূজা কৰিছিল, শিৱক পূজা অৰ্চনা কৰিছিল ইয়াতে। আৰু ভিতৰখিনি শিৱলিংটো মই দেখাই দিম, শিৱলিংগটো গোটেইখিনি মই ভালকৈ দেখাম, আপোনালোকে চাই থাকিব। ইমান ধুনীয়াকৈ গেটখন বনাইছিল চাওকচোন। আৰু চবেই পঢ়িছে ছ'চিয়েলত থাকে, আৰু তেতিয়াৰ দিনতে মানে ইমান ধুনীয়াকৈ বনাইছিল। আৰু লেতেৰা হ'লে লগে লগে মানে ধুনীয়াকৈ ইয়াতে চাফ চিকুণ কৰি ৰখা হয় ভালকৈ। আৰু ধূপ চাকি জ্বলোৱাখিনি মানে ছাইডত, মন্দিৰৰ ভিতৰত নহয়, ছাইডতে ধুনীয়াকৈ ৰাখি দিছে, ইয়াতে জ্বলাব পাৰি। আমি ইয়াত চাকি বন্তি জ্বলাই ভিতৰত মন্দিৰত প্ৰৱেশ কৰিম। থকা দুদিন ভাবিছোঁ আৰু ফুৰিম বুলি তেজপুৰখনত, যিহেতু বহুত চাব লগা আছে। চব ক'বাৰ নহ'ব চাগে, কাৰণ আমি বেছিদিন নাথাকোঁ, দুদিন তিনিদিনৰ কাৰণে আহিছোঁ। গতিকে যিমানখিনি পাৰোঁ আৰু চাম। আমাৰ চাকি জ্বলোৱা হৈ গ'ল, এতিয়া মেইন মন্দিৰটোত মানে সোমাম। ইয়াতে গণেশ আছে আৰু এইপিনে হনুমানজী। এতিয়া আপোনালোকক মই মন্দিৰৰ ভিতৰলৈ লৈ যাম। এই ভিতৰ পিনে মানে এইটো মন্দিৰৰ এইখিনি এৰি নেক্সট ইয়াতে শিৱলিংগটো বহুত ডাঙৰ হয়। আৰু এটা কথা শুনিছোঁ, মন্দিৰৰ মানে শিৱলিংগটো বহুত মাহাত্য আছে যে মানে এইটো জিন্দা শিলত হয় মানে, আৰু প্ৰতিবাৰে মানে প্ৰতি বছৰে নেকি শিৱলিংগটো অকণ অকণ বাঢ়ি থাকে বুলি শুনিছোঁ। মই ভালকৈ নাজানো, জাষ্ট শুনাখিনিহে মই কৈছোঁ। আপোনালোকে জানে নে নাজানে, হয়নে নহয় মোক জনাবচোন। সেইটো মেইন মন্দিৰৰ পৰা মানে সোমাই মেইন মন্দিৰত তলৰ পিনে অকণমান মানে ষ্টেপ দি তলৰ পিনে আহিব লাগে, তাতে শিৱলিংগটো আছে, বহুত ডাঙৰ হয়। গ'লে ভাল লাগিব, যোনে যোনে যোৱা নাই যাব তেজপুৰ এবাৰ, আৰু মন্দিৰবোৰ দৰ্শন কৰিব, জেগাবোৰ চাব ধুনীয়াকৈ। কুঁৱাৰ পৰা মানে ডিম্পি পানী তুলি আছে, তাৰপিছত আমি লৈ শিৱলিংগত ঢালিম। গাখীৰ অনা নাই মানে, পানীয়ে দিম। ধুনীয়াকৈ পূজাৰীয়ে মন্ত্ৰ বলি থাকে, মানে ভিতৰত সোমালে মনটো ভাল লাগি যায়, মানে ভগৱান থকাত ফিল হৈ যায় আৰু। মোৰ বহুত ভাল লাগিছে গৈ, মনটো মানে বহুত ভাল লাগিছে আৰু। আপোনালোকে কোনে কোনে গৈছে জনাবচোন তেজপুৰ মহাভৈৰৱ মন্দিৰত। আৰু ইয়াতে মানে গাই গৰুটোৰ মানে কাণত যি মানে উইচ কৰা যায় আৰু সেইটো হয় বুলি কৈছে। মই লগে পোৱা নাই, চ' সিপিনে যাব নোৱাৰোঁ, চ' ইয়াৰ পৰাই মানে সেৱা কৰি আৰু মনৰ কামনাখিনি কৈছোঁ আৰু।
সবে আহি উইস করে আর ইয়াতে এটা আমি কর যাম এটা আমি মাইথান যাম আমি মন্দির দর্শন করলো আইতাহাতার ঘর তেজপুর আজি আহিল মহাভৈরব মন্দির এতিয়া যাম মাইথানে দেখাই থাকিম ভালকৈ মন্দিরটা ভালকৈ দেখাইছো চাই থাকিব ভিডিওটা এয়া পাই গলো মা ভৈরবী মন্দির বহুত ঘুরি পাকি বহুত কেটা রাস্তা মানে একটা রাস্তা দিয়ে যাও আর নেক্সট আর গই গো সেইটাই পাও গুগল ম্যাপ ইউজ করে ফোন করে মানে এনেকা হুদি পুষি ফাইনালি আমি পাই গলো মা ভৈরবী মন্দির ইয়ারও জায়গাখানি মানে একদম চুমসান টাইপ হয় ভাল লাগে তাতেও আমি আমার পূজার জায়গাখানি লই ললো আর তারপর আমি উপরে উঠি যাব লাগিব ধুনিয়াকৈ উঠাতে কিন্তু মোৰ ভাগৰ লাগিছিলে দেই ভাগৰ লাগি আছে অলপ মানে দেখাতো অকণমান মানে অলপ অলপ ষ্টেপ যেন লাগে মানে উঠিলে গম পায় বহুত ওপৰত উঠিছোঁ বুলি আৰু এদিনা বহুত মানে সেই বৰষুণো দি আছিলে পিছল হৈ আছিলে চবপিনে ব্লিচিং পাউডাৰ মাৰি থৈছে একদম পিছল হৈ গৈছে আপোনালোকে তেজপুৰ আহিলে ইয়াতো আহিব ভাল লাগিব আহি এইটো মেইন মন্দির হয় আর সেইপিনে চাকি জ্বলাব লাগে ইয়াতে চাকি বন্তি জ্বলাই আমি মন্দিরটোর ভিতর সোমামগে বহুত গছ গছনিৰে ভৰাই আর সেইটো পাৰে সেইটো মানে সেইত ব্রহ্মপুত্রটো আছে তলত নামি যাব পাৰি ধুনীয়াকৈ কিন্তু বরষুণ দি দিয়া থাকার কারণে মানে বহুত পিছল হৈ আছে সো আমি তলপিনে নগলো আর ৰাতিপুৱা টাইমতে মানে এনেকৈ মন্দিৰ দৰ্শন কৰি বহুত বেছি ভাল লাগিল আমাৰ এইটো হৈছে মেইন মন্দিৰ মা ভৈৰৱী ভৈৰৱী মাৰ মানে মন্দিৰটো এইটোৱে ইয়াত সেৱা কৰি আমি এইপিনেদি ওলাই যাম আৰু ইয়াতেও আছে গছত ইয়াতে বলিও দিয়া হয় ছাগলী বলি দিয়া হয় মা ভৈরবী মন্দিরের পরাও ওলালো ভাল লাগিল মানে মন্দিরের ভিতর সোমাওতে মানে ভগবান একদম থাকা থাকা ফিল হয়ে যায় আহিব তেজপুর আহিলে সেটা দেখালোয়ে গোটেখিনি এটা চাই থাকবে ভিডিওটি প্রথমের পর শেষলকে আর এটা ঘরলে যাও তারপর ওলাম আর কোথাও যাবলে গিয়ে আহিছো এখন হৈছে তেজপুরের মেন্টেল হসপিটাল এনেই অকনমান দেখাইছো যেহেতু ভিতর যাব নোৱাৰি আজিলৈ ইমানখিনিয়ে ধন্যবাদ।